অসমত আৰম্ভ হৈ গৈছে স্বনিৰ্ভৰ নাৰী আঁচনি এইখন সকলো মহিলাই লাভ কৰিব পাৰিব তাৰ কাৰণে কিন্তু আপোনালোকৰ অনলাইনৰ মাধ্যমতে আবেদন কৰিব লাগিব প্ৰথমতে দেখাব আপোনালোকে ইয়াতে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছত দেখাব আপোনালোকে ইয়াতে লগ ইন আপোনালোকে লগ ইনত ক্লিক কৰি দিব লাগিব লগ ইনত ক্লিক কৰি দি দিয়াৰ পিছত আপোনালোকে যিখন ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট কৰিছে সেইখন অনুসৰি কিন্তু আপোনাৰ নতুনকৈ এপ্লাই কৰিব লাগিব তেনেক্ষেত্ৰত বলক প্ৰথমতে আপোনালোকে কেনেকৈ ৰেজিষ্টাৰ কৰি ল'ব ৰেজিষ্টাৰ কৰাৰ কাৰণে দেখুৱাব ইয়াত আপোনালোকৰ ওপৰত থ্ৰী লাইন দেখাব আপোনালোকে থ্ৰী লাইনত ক্লিক কৰি দিব থ্ৰি লাইনত ক্লিক কৰি দি দিয়াৰ পিছত দেখাব আপোনালোকৰ ইয়াতে তলতে ৰেজিষ্টাৰ আপোনালোকে ৰেজিষ্টাৰ বটমত ক্লিক কৰি দিব যেতিয়া আপোনালোকে ৰেজিষ্টাৰ বটমত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত দেখাব পেজখন এনেকুৱাকৈ আহি গৈছে ডেৰ বিয়ৰ্চ আপোনালোকে প্ৰথমতে এইখন পেজত কেনেকৈ আহিব আপোনালোকৰ সুবিধাৰ ঠাইত এইখন পেজৰ লিংক মই ডেছক্ৰিপশ্যন বক্সত দি থম সেইখন লিংকত ক্লিক কৰি দিলে কিন্তু আপোনালোকে এইখন পেজটো আহিব পাৰিব এইখন পেজ নোৱাৰ পিছত আপোনালোকে এনেকুৱাকৈ ইয়াতে আহি যাব ৰেজিষ্টাৰ বটমত অহাৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ নেম ইয়াতে আপোনালোকৰ প্ৰথমতে ফুল নেমখন এণ্টাৰ কৰি দিব লাগিব দি দিয়াৰ পিছত ইয়াতে আপোনালোকৰ আধাৰ নাম্বাৰটো এণ্টাৰ কৰি দিব লাগিব দিয়াৰ পিছত দেখুৱাব ইয়াতে ভোটাৰ আই ডি নাম্বাৰ তাৰপিছত দেখুৱাব ইয়াতে মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত ইয়াত আপোনালোকৰ ইমেইল আইডি ফাদাৰছ নাম ডেট অফ বাৰ্থ জেণ্ডাৰ ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ইয়াতে কিন্তু দেখা পাব পুৰুষ মহিলাসকলেই আছে ইয়াতে কিন্তু অনলি আপোনালোকৰ ফেমিলিসকলে এপ্লাই কৰিব পাৰিব অকল মহিলাসকলে ইয়াতে কিন্তু পুৰুষসকলে এপ্লাই কৰিব নোৱাৰিব এতিয়া মানে দেখুৱাব ইয়াতে কাষ্ট কাষ্টত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখাব ইয়াতে জেনেৰেল অ' বি চি যিটো হয় আপোনালোকৰ সেইটো কেটেগৰীখন ইয়াৰ পৰা আপোনাৰ কৰি ল'ব চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখাব আপোনালোকৰ ইয়াতে ফিজিকেলি আপোনালোকৰ ফিজিকেলি কোনো ধৰণৰ শাৰীৰিক অসমতা আছে নেকি যদিহে আছে তেনেহ'লে আপোনালোকে ইয়াতে এই চ'ত ক্লিক কৰি দিব আৰু যদিহে নাই তেনেকুৱা জাষ্ট আপোনাৰ নোট ৰাখি দিব ৰাখি দিয়াৰ পিছত দেখুৱাব আপোনালোকৰ ইয়াতে এনুৱেল ইনকাম বছৰীয়া আই কিমান টকা এতিয়া মানে তলত স্কুল আপোনালোকে দেখুৱাব ইয়াতে ডিষ্ট্ৰিক্ট আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্ট ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ৰাখিব চিলেক্ট কৰি লৈ লোৱাৰ পিছত দেখাব ইয়াত আপোনালোকৰ এচেম্বলি ইয়াতে ক্লিক কৰি দিব

ক্লিক কৰি দি দিয়াৰ পিছত দেখিব ইয়াতে বহুকেইটা অপশ্যন আছে ইয়াৰ পৰা মই প্ৰথমতো ৰাখি দিছোঁ আপোনাৰ কিন্তু আপোনালোকে ৰাখি দিব ৰাখি দিয়াৰ পিছত তলতে স্কুলৰ দেখিব ইয়াত আপোনালোকৰ এখন ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট কৰিব লাগিব সেই আপোনালোকৰ ইউজাৰ নেমটো ইয়াতে এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত ইয়াতে পাছৱৰ্ডটো এণ্টাৰ কৰি দিব দিয়াৰ পিছত যদি আপোনালোকে ইউজাৰ নেম আৰু পাছৱৰ্ডটো ক্ৰিয়েট কৰিব নোৱাৰে তেনেক্ষেত্ৰত আপোনালোকে কেনেকৈ ক্ৰিয়েট কৰিব তাৰ কাৰণে আপোনালোকৰ সুবিধাৰ্থক্ৰিপশ্যন বক্সত জাষ্ট মই আপোনালোকক এইটো নমুনা দেখাই দিছোঁ তাৰ পৰাই কিন্তু আপোনালোকে সেনেকুৱাকৈ দিব পাৰিব তেনেক্ষেত্ৰত বল প্ৰথমতে আমি এইখন ৰেজিষ্টাৰ কৰি লওঁ আপোনালোকে মই মোবাইলখন দেখুৱাইছোঁ সম্পূৰ্ণখিনি কিন্তু মই ইয়াতে ফিল কৰি দিছোঁ আপোনালোকে ইয়াতে অলৰেডি মোৰ মোবাইলখনত দেখুৱাইছে ইয়াত আপোনালোকৰ ইউজাৰ নেমটো কেনেকুৱাকৈ দিব এনেকুৱাকৈ দি দিব দি দিয়াৰ পিছত ইয়াতে ৰেজিষ্টাৰ ৰেজিষ্টাৰ বাটনত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে আৰ ইউ চিয়'ৰ আপোনাক জাষ্ট ইয়াতে অকেত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াতে ৰেজিষ্ট্ৰেশ্যন ইজ ডান ছচেছফুলি জাষ্ট আপোনাক অ'কেত ৰাখি দিব অ'কেত ৰাখি দিয়াৰ পিছত দেখুৱাব ইয়াতে আপোনালোকৰ এনেকুৱাকৈ লগ ইন পেজটো আহি যাব এতিয়া আপোনাক দেখুৱাব ইয়াতে ইউজাৰ নেম আপোনালোকৰ ইউজাৰ নেমটো যিখন ক্ৰিয়েট কৰিলে তাৰ পিছত আপোনালোকে যিখন পাছৱৰ্ডটো ক্ৰিয়েট কৰিলে সেইখন আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত দেখিব আপোনালোকে ইয়াতে চইচ ৰোড ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব ইয়াৰ পৰা আপোনালোকৰ যিটো তলৰ অপচনটো সেইখন আপোনালোকে চিলেক্ট কৰি ৰাখিব ৰখাৰ পিছত দেখিব ইয়াত কেপচা কেপচাখন আপোনালোকে ইয়াতে এণ্টাৰ কৰি দিব এনেকুৱাকৈ আপোনালোকৰ সম্বলি ফিল কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ চাইন ইন চাইন ইন বাটনত ক্লিক কৰি দিব চাইন ইনত ক্লিক কৰি দি দিয়াৰ পিছত দেখিব আপোনালোকৰ ওচৰত পেজখন এনেকুৱা কাহি যাব জাষ্ট আপোনালোকে ইয়াতে ছেভ অথবা ক্ৰছত ক্লিক কৰি দিব দি দিয়াৰ পিছত দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱাক আহি যাব যিহেতু দেখুৱাব আপোনালোকে দেখুৱৰ কাৰণে মোৰ নামত ইয়াতে কিন্তু লগ ইন কৰিছোঁ সেয়েহে ৱেলকাম টু মোৰ নেমটো ইয়াতে কিন্তু চহৰি গৈছে এতিয়া মানে দেখুৱাব ইয়াতে ইডিট প্ৰফাইল ফটো ইন ডকুমেণ্ট আপলোড তাৰপিছত দেখুৱাব ইয়াতে আপডেট বেংক ডিটেইলছ আপোনালোকৰ বেংক ডিটেইলছখনত ইয়াতে আপডেট কৰিব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে চেঞ্জ পাছৱৰ্ড পাছৱৰ্ডটো আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব এতিয়া দেখিব আপোনালোকে ইয়াতে এপ্লিকেশ্যন ফৰ্ম আপোনালোকে ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰি দি দিয়াৰ পিছত অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত দেখুৱাব পেজখন আপোনালোকৰ ওচৰত এনেকুৱাকৈ আহি গৈছে এতিয়া দেখাব আপোনালোকৰ এইখন এপ্লিকেশ্যন ফৰ্ম এইখন কিন্তু এতিয়া আপোনালোকে প্ৰিণ্ট আউট কৰি ওলাই ল'ব পাৰিব প্ৰিণ্ট আউটটো কৰাৰ কাৰণে দেখুৱাব ইয়াতে প্ৰিণ্ট প্ৰিণ্ট আট ক্লিক কৰি দিলে কিন্তু আপোনালোকে এইখন প্ৰিণ্ট আউট হৈ যাব এতিয়া জাষ্ট ইয়াৰ পৰা আপোনালোকে জাষ্ট বেক আহি যাব বেকেজৰ পিছত আপোনালোকৰ সম্ভৱপ্ৰেছটো দেখাবলৈ চেষ্টা কৰিম আকৌ আপোনালোকে ভিডিঅ'খন অলপে স্কিপ নকৰে চাই থাকিব আৰু যদি এতিয়ালৈকে মোৰ এই চেনেলখন ছাবস্ক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত মোৰ এই চেনেলখন তলৰ পৰা ছাবসক্ৰাই কৰি তাৰ কথা তাক বেলখনটো প্ৰেছ কৰি ৰাখিব আৰু যদিহে অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেনেক্ষেত্ৰত আপোনালোকক বহুত বহুত ধন্যবাদ তেন্তে বলক আপোনালোকে দেখুৱাব ইয়াতে ফটো ইন ডকুমেণ্ট আপলোড আপোনালোকে এটা ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব আপোনালোকে এইটো কিন্তু ভি ভি আই আপোনালোকে কিন্তু এইখন চাই ল'ব দেখুৱাব ইয়াত আপোনাৰ এনেকুৱাকৈ কিন্তু সম্পূৰ্ণ হৈ থাকিব ইয়াত আপোনাৰ ফটো আপলোড কৰিব লাগিব ইয়াতে দেখাব দুই নম্বৰত আপোনালোকৰ আধাৰটো আপলোড কৰিব লাগিব আধাৰ কাৰ্ডটো আপলোড কৰি লোৱাৰ পিছত দেখুৱাব ইয়াত ভোটাৰ আইডি ভোটাৰ আইডিটো আপলোড কৰিব লাগিব আপলোড কৰি লোৱাৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ বেংক পাছবুক আপোনালোকৰ যিখন বেংকৰ পাছবুক সেইখন আপোনালোকৰ আপলোড কৰিব আপলোড কৰি লোৱাৰ পিছত সম্পূৰ্ণখিনি কিন্তু আপোনালোকৰ কমপ্লিট হৈ যাব কিন্তু আপোনালোকৰ কিন্তু এইখন বাধ্যতামূলক এইখন কিন্তু আপোনালোকৰ কৰিবই লাগিব তাৰপিছত দেখুৱাব ইয়াতে আপডেট বেংক ডিটেইলছ ইয়াৰ পৰা আপোনালোকৰ বেংকৰ ডিটেইলছখন আপডেট কৰিব পাৰিব দেখুৱাব ইয়াত আপোনালোকৰ একাউণ্ট নাম্বাৰ আইফ চিকৰ্ড ইয়াতে আপোনালোকৰ বেংক নেম ব্ৰাঞ্চ নেম সম্পূৰ্ণখিনি কিন্তু ইয়াতে দিব লাগিব কিয়নো আপোনালোক সকলোৱে জানে এইখন টকা পাবলৈ হ'লে কিন্তু আপোনালোকৰ বেংক একাউণ্টটো দিয়া বাধ্যতামূলক সেয়েহে আপোনালোকে কিন্তু ইয়াৰ পৰা বেংক ডিটেইলছটো সম্পূৰ্ণ কৰি দি দিব দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট ইয়াৰ পৰা আপোনালোকৰ চাৰ্টিফিকেটটো জাষ্ট ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত দেখুৱাব ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট উইল বি এভেইলেবল আনছ ভেৰিফিকেশ্যন ইজ কম্প্লিটেড যেতিয়া আপোনালোকৰ ভেৰিফিকেশ্যন কমপ্লিট হৈ যাব কমপ্লিট হৈ যোৱাৰ পিছত আপোনালোকে এইখন চাৰ্টিফিকেটটো লাভ কৰিব পাৰিব তাৰপিছত দেখুৱাব ইয়াতে পে'মেণ্ট পে'মেণ্টত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত দেখুৱাব আপোনাৰ পে'মেণ্টৰ অপশ্যনখন কিন্তু আহি যাব কিয়নো এইখন কিন্তু এতিয়ালৈকে জেনেৰেট হোৱা নাই জাষ্ট কিন্তু এইখন পৰ্টেলটো লঞ্চ হৈছে লঞ্চ হোৱাৰ পিছত কিন্তু আপোনাৰ ইয়াতে পে'মেণ্টৰ অপচনটো যেতিয়া আহি যাব আপোনালোকক কিন্তু নেক্সট ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম দিয়াৰ বিহ আপোনালোকে দেখাব এনেকুৱা কিন্তু সম্পূৰ্ণখিনি কাম কৰি ল'ব পাৰিব যদি আপোনালোকৰ কোনো ধৰণৰ ইডিট কৰিব লগা থাকে তেনেকুৱা আপোনাৰ জাষ্ট ইডিট অপশ্যন ক্লিক কৰি দিব ইডিট প্ৰফাইলত ইডিট প্ৰফাইলত ক্লিক কৰি দিলে কিন্তু আপোনালোকৰ ওচৰত এনেকুৱা আহি যাব ইয়াৰ পৰা কিন্তু আপোনালোকে সম্পূৰ্ণখিনি ইয়াৰ পৰাই ইডিট কৰি ল'ব পাৰিব ডেৰ বেয়াৰ্ছ এতিয়া মানে যাত বেগ আহি যাব বেগ আহি যোৱাৰ পিছত দেখুৱাব ইয়াত আপোনাৰ পাঁচশ টু চাঞ্চ ল'ব পাৰিব ডেৰ ভয়াৰ্চ এনেকুৱা কিন্তু আপুনি লাভ কৰিব পাৰিব এইখন নতুন প্ৰটলৰ সুবিধা যদি আপোনাৰ ভিডিঅ'খন হেল্পফুল তেনেক্ষেত্ৰত আপোনাৰ বন্ধু বন্ধুসকলক বেছ বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'